দৈনিক অনুশীলন, একাগ্ৰতা, কঠোৰ পৰিশ্ৰমৰ বলত ডিব্ৰুগড় জিলাৰ মৰাণত এগৰাকী নিচেই ফুলকমলীয়া কিশোৰীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত জুইয়ে পৰা সোণ হৈ জিলিকি উঠিবলৈ সক্ষম হৈছে। সৰুৰে পৰা খেলৰ প্ৰতি থকা আগ্ৰহৰ বাবেই আজি কিশোৰীগৰাকীয়ে টাইকোৱাণ্ডো খেলৰ জৰিয়তে অসমৰ লগতে ডিব্ৰুগড় জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। ন প্ৰতিভাধৰ কিশোৰী খেলুৱৈগৰাকীয়ে সোণৰ পদকেৰে উজলিল বিশাখাপট্টনমত অনুষ্ঠিত সপ্তম বাৰ্ষিক কেডেট কিয়ৰগী ৰাষ্ট্ৰীয় টাইকোৱাণ্ডো প্ৰতিযোগিতাত। অনূৰ্ধ্ব 148 চেণ্টিমিটাৰ শাখাত অংশগ্ৰহণ কৰা খেলুৱৈগৰাকীয়ে দেশৰ বিভিন্ন ৰাজ্যৰ পৰা অহা খেলুৱৈসকলৰ সৈতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই সোণৰ পদক আজুৰি আনিবলৈ সক্ষম হৈছে। মৰাণৰ নিবাসী এই টাইকোৱাণ্ডো খেলুৱৈগৰাকীৰ নাম হৈছে জেনি চেতিয়া। মৰাণৰে প্ৰশিক্ষক প্ৰণৱ গগৈৰ ওচৰত প্ৰশিক্ষণ গ্ৰহণ কৰা জেনিৰ এই বৃহৎ সফলতাৰ পিছতেই এতিয়া পৰিয়ালবৰ্গৰ লগতে মৰাণবাসী ৰাইজ আনন্দিত আৰু গৌৰৱান্বিত হৈ পৰিছে। অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমত অনুষ্ঠিত ৰাষ্ট্ৰীয় পৰ্যায়ৰ টাইকোৱাণ্ডো প্ৰতিযোগিতাখনৰ পৰা নিজ গৃহ চহৰ মৰাণত ৰেলযোগে আহি উপস্থিত হোৱাৰ পিছতেই জেনিক এতিয়া মৰাণৰ বহুত কেইটা দল, সংগঠন আৰু শুভাকাংক্ষীসকলে আদৰণি জনোৱাৰ লগতে সম্বৰ্ণনাও জনায়। নমস্কাৰ, মোৰ নাম প্ৰণৱ গগৈ, মই ইনচেণ্ট টাইকোৱাণ্ডো একাডেমীৰ কোচ আৰু মোৰ লগত আছে জেনি চেতিয়া। তাই ছেভেন্থ নেশ্যনেল কেডেট নেশ্যনেল চেম্পিয়নশ্বিপ বিশাখাপট্টনমত 148 চেণ্টিমিটাৰ শাখাত তাই গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে। তাই 5খনকৈ মেটছ খেলিছে, ফাইনেলত তাই উত্তৰাখণ্ডৰ লগত খেলি কিনে গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে। আমাৰ অসমৰ পৰা টোটেল 24টা কেণ্ডিডেট গৈছিলে, তাৰ ভিতৰতে আমাৰ মৰাণৰ পৰা দুজনী ছোৱালী গৈছিলে, জেনি চেতিয়া আৰু সোণমণি চুতীয়া। দুয়োগৰাকীয়ে আমাৰ মৰাণৰ পৰা যোৱা দুয়োগৰাকী ছোৱালীয়ে গ'ল্ড মেডেল পাইছে, আৰু আৰু এগৰাকী ছোৱালীয়ে গুৱাহাটীৰ আপোনাৰ কামৰূপ মেট্ৰ'ৰ দিব্যানা বুলি কয়, তাই গ'ল্ড মেডেল পাইছে। টোটেল তিনিজনী ছোৱালীয়ে গ'ল্ড মেডেল পাইছে আৰু ছোৱালী শাখাত আমি অসম টীমে বেষ্ট টীম পাবলৈ সক্ষম হৈছোঁ। মৰাণ জাতীয় বিদ্যালয়ৰ ছাত্ৰী জেনি চেতিয়াৰ লক্ষ্য এটাই, এছিয়ান গেমছ আৰু অলিম্পিকত অংশগ্ৰহণ কৰি পদক জয়লাভ কৰাৰ সপোন, যাৰ বাবে এতিয়াৰে পৰা দৈনিক কঠোৰ অনুশীলন কৰাৰ কথা ব্যক্ত কৰিছে। বৰ্তমান জেনি চেতিয়াই মৰাণতে প্ৰণৱ গগৈ তত্বাৱধানত টাইকোৱাণ্ডোৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।